হেল্ল' সকলোৱে নমস্কাৰ গ্ৰহণ কৰিব সকলোকে মই মোৰ ইউটিউব চেনেল আছামিছ নলেজ কৰণাৰলৈ স্বাগতম জনাইছোঁ বিশ্বৰ অন্যতম ধনী ব্যক্তি পুৱাৰেন বাফে এবাৰ কৈছিল যে আপোনাৰ যদিহে ঘৰত কণী আছে যদিহে আপুনি ঘৰত কণী উৎপাদন কৰে তেনেহ'লে আপোনাৰ য'ত কণীৰ ভাণ্ডাৰটো থাকেই সেই গোটেইখিনি কণী আপুনি একটা পাত্ৰতে নাৰাখিব ইয়াৰ অৰ্থটো আছিল এইটো যে যদিহে আপুনি গোটেইখিনি কণী একেটা পাত্ৰতে ৰাখি দিয়ে আৰু যদি সেই এক্সিডেণ্টলি আপোনাৰ সেই বাত্ৰটো কিবা কাৰণত পৰি যায় বা ইফাল ইফাল কিবা এটা এক্সিডেণ্টলি হৈ যায় তেনেহ'লে আপোনাৰ গোটেইবিলাক কণী ভাঙি যাব গতিকে আমি কি কৰিব লাগিব সেই কণীবিলাক আমি যিমানখিনি আমাৰ কণী থাকে ধৰা হ'ল যে মোৰ হাতত এশটা কণী আছে তেনেহ'লে আমি দহটা দহটাকৈ বা বিছটা বিছটাকৈ আমি দহভাগত বা পাঁচ ভাগত ভাগ কৰি ফুৰাটো ভাল হ'ব কাৰণ কিয় তেনেকুৱা কৰিলে আমাৰ গোটেইখিনি কণী একেবাৰতে নষ্ট হৈ যোৱাৰ সম্ভাৱনাটো কম থাকিব ইয়াৰ অন্তৰ্নিহিত কথাটো হ'ল এনেকুৱা তেখেতে আমাক বুজাব বিচাৰিছে যে আমাৰ যিখিনি মানে ইনভেষ্টমেণ্ট অৰ্থাৎ যিখিনি টকা আমি ইনভেষ্ট কৰিম বুলি ভাবোঁ সেই টকাখিনি আমি একে ঠাইতে ইনভেষ্ট কৰাটো উচিত নহয় কাৰণ যদিহে আমি একে ঠাইতে ইনভেষ্ট কৰি দিওঁ তেনেহ'লে কি হ'ব পাৰে আমাৰ সেই টকাখিনি ডুবি যাব পাৰে আমি এটা ভাল ৰিটাৰ্ণ নাপাবও পাৰোঁ গতিকে ৱাৰে এণ্ড ৱেফেয়াৰ যিটো উপদেশ এই উপদেশটোকে সাৰমৰ্ম হিচাপে লৈ মই আজি ভিডিঅ'টো বনাবলৈ লৈছোঁ আৰু ভিডিঅ'টোত মই আজি আলোচনা কৰিম যে মিউচুৱেল ফাণ্ড কি বস্তু আমি মিউচুৱেল ফাণ্ডত কেনেকৈ টকা ইনভেষ্ট কৰিব পাৰোঁ মিউচুৱেল ফাণ্ডত টকা থ'লে আমাৰ লাভ হয় নে নহয় আৰু যেনেকৈ আমি বেংকত টকা থ'লে যেতিয়া তেতিয়া উলিয়াব পাৰোঁ ঠিক তেনেকৈ মিউচুৱেল ফাণ্ডত টকা থলে যেতিয়া তেতিয়া উলিয়াব পাৰিনে নোৱাৰি এই আটাইখিনি কথা আমি ভিডিঅ'টোত আলোচনা কৰিম গতিকে অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব প্ৰথমতে আহোঁ মিউচুৱেল ফাণ্ড কি বস্তু ধৰা হ'ল যে আপোনাৰ হাতত টকা আছে আৰু আপুনি কি কৰিব বিচাৰিছে যে ডিৰেক্ট আপুনি ষ্টক ইনভেষ্টমেণ্ট বা ডিৰেক্ট আপুনি শ্বেয়াৰ কিনিব বিচাৰিছে তাত আপুনি ইনভেষ্ট কৰিব কিন্তু যদিহে আপোনাৰ এনেকুৱা জ্ঞান নাই যে কোনটো শ্বেয়াৰ কিনিলে আপোনাৰ লাভ হ'ব বা কোনটো ষ্টক কিনিলে লাভ হ'ব তেনেহ'লে আপুনি হয়তো ঠগ খাই যাব পাৰে ধৰা হ'ল আপুনি এটা শ্বেয়াৰ কিনিলে কিন্তু সেই শ্বেয়াৰটোৰ কাম কি সেই শ্বেয়াৰটোৱে শ্বেয়াৰ মানে কি এটা কোম্পানীৰ এটা অংশ লোৱা গতিকে সেই কোম্পানীটোৱে কি কাম কৰিব কি কাম নকৰিব তাৰ ফিউচাৰ প্লেন কি যদি আপুনি একো নাজানে আপুনি জাষ্ট টকা আছে তাতে ইনভেষ্ট কৰি দিছে তেনেহ'লে কি হ'ব পাৰে গোটেই টকাখিনি আপোনাৰ ডুবি যাব পাৰে কিন্তু মিউচুৱেল ফাণ্ডটো এনেকুৱা নহয় মিউচুৱেল ফাণ্ডটো হৈছে বহুকেইজন এক্সপাৰ্টৰ মানে এটা সংগঠন বা এটা সংস্থা যিসকলে মানে এইবিলাক বিষয়ত একেবাৰে অভিজ্ঞ অৰ্থাৎ তেওঁলোকৰ কামেই হ'ল এইটো যে মাৰ্কেটত কোনটো কোম্পানী ভাল বা কোনটো কোম্পানীৰ শ্বেয়াৰ কিনিলে ভৱিষ্যতে লাভান্বিত হ'ব পাৰিব তেওঁলোকে এইবিলাকেই বিশ্লেষ বিশ্লেষণ কৰি থাকে গতিকে তেনেকুৱা মানুহৰ এজন মানুহৰ নহয় তেনেকুৱা কেইবাজনো মানুহৰ এটা সংগঠিত গ্ৰুপে হৈছে মিউচুৱেল ফাণ্ড আৰু যেতিয়া আমি কোনো এটা মিউচুৱেল ফাণ্ডত টকাখিনি ইনভেষ্ট কৰি দিওঁ তেনেক্ষেত্ৰত আমাৰ টকাখিনি সেই মানুহসকলে মেনেজ কৰি থাকে অৰ্থাৎ কোনটো কোম্পানীত লগালে বেছি প্ৰফিট পাম আমি বেছি প্ৰফিট পাম মানে গ্ৰাহকে কাষ্টমাৰে সেইটো তেওঁলোকে দায়িত্ব লৈ লয় আৰু তেওঁলোকে তাৰ পৰা আমাক কি কৰিব এটা গেৰাণ্টিত ৰিটাৰ্ণ এটা দিব আমি অলমষ্ট গেৰাণ্টিত বুলি ক'ব পাৰোঁ কাৰণ কিয় বৰ্তমান ভাৰতীয় শ্বেয়াৰ বজাৰৰ ইতিহাসত মিউচুৱেল ফাণ্ডত টকা থৈ টকা মাইনাছত যোৱাৰ কোনো নজিৰ নাই মানে ৰেকৰ্ড নাই গতিকে আমি গেৰাণ্টিড বুলি ক'ব পাৰোঁ আৰু সেই গেৰাণ্টিটো ইয়াৰলি প্ৰায় টুৱেলভ টু থাৰ্টিন পাৰ্চেণ্ট হয় তথাপিও আমি মিনিমাম টেন পাৰ্চেণ্ট ল'ব পাৰোঁ টেন পাৰ্চেণ্ট আমি ৰিটাৰ্ণ পাই যাওঁ আৰু তাত আমাৰ কোনো ধৰণৰ মানসিক চাপো নাথাকে কাৰণ আমি কোনো ধৰণৰ নিজাকৈ এনালাইচিছ কৰিবলগীয়া নহয় আমাৰ সেই সকলোখিনি কাম তেওঁলোকেই কৰি থাকে আৰু তাৰ কাৰণে মিউচুৱেল ফাণ্ড হাউচবিলাকে আমাৰ পৰা একেবাৰে মিনিমাম এটা টকা চাৰ্জ কৰে দ্বিতীয়তে আহিল যে মিউচুৱেল ফাণ্ডত টকা থ'লে আমাৰ লাভ হয় নে নহয় এইটো আমি নিশ্চিতভাৱে ক'ব পাৰোঁ ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে কোনো বেংকতে ইমানখিনি ৰিটাৰ্ণ নিদিয়ে গতিকে বেংকত টকা থোৱাতকৈ মিউচুৱেল ফাণ্ডত টকা থ'লে কমচে কম তিনিৰ পৰা চাৰি গুণ পৰ্যন্ত লাভ কৰিব পৰা যায় যদিহে আমি মিউচুৱেল ফাণ্ডটো মানে ছিলেকশ্যন কৰোঁতে শুদ্ধকৈ কৰিব পাৰোঁ আটাইবিলাক মিউচুৱেল ফাণ্ডেই ভাল কিন্তু যিবিলাক মিউচুৱেল ফাণ্ড মানে থিমেটিক থাকে থিমেটিক মানে হ'ল কোনো নিৰ্দিষ্ট এটা ছেক্টৰত ইনভেষ্ট কৰা মিউচুৱেল ফাণ্ড যেনে কোনোবা মিউচুৱেল ফাণ্ডে অকল বেংকিং চেক্টৰতে ইনভেষ্ট কৰে কোনোবা সেইটো অকল ডিফেন্স ছেক্টৰতে ইনভেষ্ট কৰে তেনেকুৱা হ'লেও কেতিয়াবা অলপ সমস্যা হ'ব পাৰে কিন্তু অভাৰ অল যিবিলাক আমাৰ মানে মিড কেপ আছে লাৰ্জ কেপ আছে অৰ্থাৎ আটাইবিলাক মানে কোম্পানীতে ইনভেষ্ট কৰি দিয়ে যিকোনো বিভাগৰে কোম্পানীত ইনভেষ্ট কৰি দিয়ে যে ধৰা হ'ল ফুড এণ্ড কনজিউমাৰতে ইনভেষ্ট কৰিলে ডিফেন্সতো ইনভেষ্ট কৰিলে বেংকিঙতো ইনভেষ্ট কৰিলে তাত ৰিস্কটো কম হয় কাৰণ তাত আমাৰ ফাণ্ডবিলাক যিখিনি টকা থাকে সেইখিনি কি হয় ডাইভাৰ্চিফাই হৈ যায় অৰ্থাৎ ভাগে ভাগে সোমাই যায় গতিকে কোনোবা এটা ছেক্টৰে গ্লোবল পাৰফৰ্মেঞ্চ দিলেও আনবিলাক চেক্টৰে সেইটো মেকআপ কৰিব পাৰে গতিকে আমি বেংকতকৈ বহুগুণে এটা ভাল ৰিটাৰ্ণ মিউচুৱেল ফাণ্ডৰ পৰা আৰামত পাব পাৰোঁ তৃতীয়তে আহিল যে ডিৰেক্ট ইনভেষ্টমেণ্ট ভাল নে মিউচুৱেল ফাণ্ড ভাল এইটোৱে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ প্ৰথম পইণ্টতে উল্লেখ কৰিছোঁ যে যিসকলৰ ষ্টক মাৰ্কেটৰ বিষয়ে জ্ঞান আছে ভাল জ্ঞান আছে বা যিসকলে ডিটেইল এনালিচিছ কৰিবলৈ সময় পায় সুযোগ পায় তেওঁলোকে ডিৰেক্ট ষ্টক ইনভেষ্টমেণ্ট কৰিব পাৰে কাৰণ ডিৰেক্ট ষ্টক ইনভেষ্টমেণ্ট কৰিলে লাভটো বেছি পোৱা যায় বা বেছি পোৱাৰ ভাৱনা থাকে কিন্তু যিসকল মানুহৰ সময় কম বা যিসকলে কোনটো কোম্পানী ভাল কোনটো কোম্পানী বেয়া ইমানখিনি বিশ্লেষণ কৰাৰ সময় মানে নাপায় তেওঁলোকৰ কাৰণে মিউচুৱেল ফাণ্ডটো ডিৰেক্ট ষ্টক ইনভেষ্টমেণ্টতকৈ ভাল বা সুবিধাজনক বুলি আমি ক'ব পাৰোঁ মিউচুৱেল ফাণ্ডত কেনেকৈ টকা ইনভেষ্ট কৰিব পাৰি এইটো একেবাৰে সহজ আজিকালি আপোনালোকে মোবাইলতে প্লে' ষ্ট'ৰত গৈ যিকোনো ধৰণৰ মিউচুৱেল ফাণ্ডৰ বা ষ্টক মাৰ্কেটৰ এপছ ডাউনলোড দিব পাৰে যেনে গ্ৰ' আছে আপ ষ্টকচ আছে এঞ্জেল ওৱান আছে জিৰোধা আছে বিভিন্ন ধৰণৰ এপছ আজিকালি ওলাই গৈছে আৰু এই আটাইবিলাক এপছে কি হয় চেভি ৰেজিষ্টাৰ্ড হয় গতিকে কোনো ধৰণৰ চিন্তাৰ কাৰণেই নাই আৰু এই এপবিলাক ইনষ্টল দি আপুনি এটা ডিমেট একাউণ্ট খুলিব লাগিব আৰু সেই ডিমেট একাউণ্ট খোলাৰ পিছত আপুনি কি কৰিব পাৰিব আপোনাৰ বেংকৰ একাউণ্টৰ লগত লিংক কৰি আপুনি সহজতে আপুনি মিউচুৱেল ফাণ্ডত টকাটো ইনভেষ্ট কৰিব পাৰিব কোনো টেনচনৰ বিষয় ইয়াতে নাই আৰু সকলোতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল এইটো যে বহুত মানুহে প্ৰশ্ন কৰে যে আমি যে বেংকত টকা থওঁ তাত ৰিটাৰ্ণ কম পালেও আমি টকাটো যেতিয়াই তেতিয়াই উলিয়াব পাৰোঁ গতিকে এটা সুবিধা আছে কিন্তু আপোনালোকে জানি ভাল পাব যে মিউচুৱেল ফাণ্ডত টকা থলেও আপুনি টকাটো যেতিয়া তেতিয়াই উলিয়াব পাৰে কিন্তু অৱশ্যে কথা এটা ইয়াতে আছে যে আপুনি হয়তো দুদিনমান ৰ'ব লাগিব পাৰে ধৰা হ'ল আজি এপ্লাই কৰিলেও টকাটো উলিয়াব কাৰণে আজি এপ্লাই কৰিলে আপোনাৰ উইডিন ফ'ৰ্টি এইট আৱাৰ্ছ আপোনাৰ বাট বা ছেভেণ্টি টু আৱাৰ্ছ যদিহে বন্ধ পৰি যায় মাজত তেনেহ'লে আপোনাৰ একাউণ্টত টকাখিনি ক্ৰেডিট হৈ যাব গোটেই কোনো ধৰণৰ সমস্যা নাই আপুনি বিপদত পৰিলে এদিন বা দুদিন আগতে আপুনি এপ্লাই কৰিলে টকাখিনি ল'বলগীয়া আহি যায় এপ্লাই কৰাটো একেবাৰে সহজ যদি আপোনালোকৰ প্ৰয়োজন হয় তেনেহ'লে মই পৰৱৰ্তী ভিডিঅ'টো দেখাই দিম কেনেকৈ কৰিব লাগে কোনো সমস্যা নাই চিন্তা কৰিবলগীয়া বিষয় নহয় গতিকে মিউচুৱেল ফাণ্ডত টকা থোৱা আৰু বেংকত টকা থোৱাৰ ডিফাৰেঞ্চ এইটো ক্ষেত্ৰত নাই যে আমি উলিয়াব পাৰিম নে নোৱাৰিম ডিফাৰেঞ্চটো ক'ত আছে যে ৰিটাৰ্ণটো হ'ল বেংকতকৈ মিউচুৱেল ফাণ্ডত বহুগুণে বেছি গতিকে এইটোৱেই আছিলে আজিৰ ভিডিঅ'টো আশা কৰোঁ আপোনালোকে চাই ভাল পাইছে যদিহে ভাল পাইছে তেনেহ'লেতো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কথা বিবেচনা কৰিব ধন্যবাদ